दिल से लगता है भाई, आप समझ ही सकते होंगे। मैंने आज तक किसी में गलत कमेंट नहीं किया भाई, प्लीज। नमस्कार সকলোকে স্বাগতম জনাইছো অন্য এটা ভিডিওলৈ। আজিৰ ভিডিওটোৰ টপিকটো মই বাছি লৈছোঁ যে আমি যেতিয়া পৰীক্ষাৰ আমি বেছি সময় নাথাকে পৰীক্ষালৈ, যিকোনো এক্সাম হ'ব পাৰে, এইটো প্ৰায় আমাৰ এমাহৰ পৰা মানে কি এমাহ থাকোঁতে আৰু পৰীক্ষাৰ আগ মুহূৰ্তলৈ পৰীক্ষা হলত আমি কেনেকুৱা মিষ্টেক কৰিব নালাগে, কি কৰিব লাগে, মানে কি সম্পূৰ্ণ মানে কি কিছুমান মই পইণ্ট বনাই লৈছোঁ, সেইখিনি আপোনাৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ মোৰ অভিজ্ঞতাৰ জৰিয়তে। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ফাৰ্ষ্ট থিং, যেতিয়া আমি প্ৰায় এমাহমান থাকে তেতিয়া কি কৰিব লাগে, প্ৰথমটো পইণ্ট মই কৈছোঁ যে আমাৰ মানে কি নতুনকৈ এটা টপিক আমি পঢ়িব নালাগে, আৰু যিখিনি পঢ়িছোঁ আমি সেইখিনিকে আমি ৰিভাইজ কৰিব লাগে। কাৰণ এমাহ থাকোঁতে যদি আপুনি নতুনকৈ যদি ষ্টাৰ্ট কৰি পঢ়িব দেন আপোনাৰ পিছলৈ সেইটো কি হ'ব, সময় নোহোৱা হ'ব ইমানখিনি মানে কি বস্তু কভাৰ কৰা। তাত চে আপুনি এটা কাম কৰিব, যদি আপোনাৰ ধৰি লওক আপুনি এটা চেপ্টাৰ নোৱাৰে, সেইটো আপুনি আৰু মানে কি নতুনকৈ শিকিব চেষ্টা নকৰিব। তাৰ পৰা যিখিনি সেই চেপ্টাৰটোৰ যিখিনি মানে ইম্পৰ্টেণ্ট টপিকছ থাকে সেইখিনি আপুনি কালেক্ট কৰি লওক, যিজন মানে কি বন্ধু আপোনাৰ জানে তেওঁ সুধি লওক যে এইটো চেপ্টাৰৰ পৰা কেনেকুৱা ইম্পৰ্টেণ্ট আহিব পাৰে, সেইখিনিহে পঢ়ক। নতুনকৈ আপুনি শিকিব গ'লে আপোনাৰ টাইম মেনেজমেণ্টটো আপোনাৰ নহ'ব, কাৰণ বেছি সময় নাই, এমাহ আছে। চ' এইটো হ'ল ফাৰ্ষ্ট। নেক্সট আপুনি এটা কাম কৰক, যেতিয়া আপুনি এমাহটোৰ চাৰিটা আপুনি ৰবিবাৰ পাব, সেই চাৰিটা ৰবিবাৰে আপুনি কি কৰক, যিকোনো এখন যোৱা মানে কি বছৰৰ পেপাৰ লওক আৰু আপুনি তিনি ঘণ্টা সময় দিয়ক। সেইখিনি সময়ত মানে কি আপুনি ধৰি লওক আপুনি এক্সাম হলত আছে, এক্সাম হলত থাকোঁতে আপুনি যেনেদৰে এক্সাম লিখে ঠিক তেনেদৰে আপুনি তিনি ঘণ্টা এক্সাম লিখক। ইয়াৰ দ্বাৰা আপোনাৰ কি হ'ব যে আপুনি টাইম মেনেজমেণ্টটো আপুনি জানিব যে আমি মই পাঁচ নম্বৰী এটা নম্বৰ আমি কিমান মই দীঘলকৈ লিখিব লাগে, টাইমটো মানে কি মেনেজ কৰিব সুবিধা হ'ব। চ' নেক্সট টপিকটো কৰিলোঁ, মই কওঁ যে যিমান পাৰে আপুনি দহ বছৰ যোৱা দহ বছৰৰ কুৱেশ্যন পেপাৰখিনি চাবই, কাৰণ এইখিনিৰ পৰা বহুত কুৱেশ্যন এনচাৰ আহে। চ' দেটছ ইম্পৰ্টেণ্ট। নেক্সট মই একেবাৰে ইম্পৰ্টেণ্ট, এমাহ থাকোঁতে হওক, এসপ্তাহ থাকোঁতে হওক বা এদিন থাকোঁতে হওক, যে আপুনি হেল্থৰ ওপৰত গুৰুত্ব দিব লাগিব, আপোনাৰ স্বাস্থ্যটো গুৰুত্ব দিব লাগিব, কিয়নো সুস্থ দেহতে সুস্থ মনৰ সৃষ্টি হয়। যদি আপুনি দেহটোৰ বিষয়ে যদি আপুনি অলপো নাচায়, যদি একদম ধামাধুম আপুনি যদি একদম কষ্ট কৰি যায় দেন এইটো আপোনাৰ একো ফল নহ'ব, যে পৰীক্ষাৰ আগৰ দিনা কি কৰিব লাগিব, চেলাইন ল'ব লগা হ'ব। চ' ফ'কাছ অন ইয়'ৰ হেল্থ, ঠিকমতে খাওক, ঠিকমতে শুৱক। চ' এইটো ইম্পৰ্টেণ্ট। তাৰপিছত মই কৈছোঁ এসপ্তাহমান আগতে আমি কি কৰিব লাগে, আৰু পৰীক্ষাৰ আগদিনাখন মানে কি পৰীক্ষাৰ আগাদিনা কি কৰিব লাগে। চ' এসপ্তাহমান থাকোঁতে কি কৰিব, যিখন আপোনাৰ মানে কি ফাৰ্ষ্ট পেপাৰ থাকিব, বেছিভাগ পেপাৰ আমাৰ কি থাকে, এইচ এছ এল চি আৰু এইচ এছত ইংলিছখন থাকে। চ' আপুনি সেই লাষ্ট যিটো এসপ্তাহ থাকিব মানে কি আপকামিং, সেই এসপ্তাহটো কি কৰিব, অনলি ইংলিছখনে পঢ়িব। যদি বেলেগ ছাবজেক্ট থাকে দেন সেইটো পঢ়িব, বেলেগ একো পঢ়িব নালাগে, এই সপ্তাহ কেৱল সেই ছাবজেক্টটোকে দিয়ক। আৰু কি ক'লোঁ মই, নেক্সট মই এটা কম পইণ্ট, যে বেছি ৰাতিলৈ নপঢ়িব এই এসপ্তাহত, যিমান পাৰে দহটা বা এঘাৰটা এইখিনি সময়ত শুবলৈ চেষ্টা কৰক। আৰু পৰীক্ষাৰ আগদিনাখন আপুনি কি কৰিব, যিমান পাৰে সোনকালে শুব চেষ্টা কৰিব আৰু ৰাতিপুৱা উঠিব। বেছিকৈ পঢ়িলে আপোনাৰ একো মনত নাথাকিব, যিখিনি পঢ়িছে সেইখিনি পাহৰিবই। চ' এইখিনি গুৰুত্ব দিয়ক। লগতে আগাদিনাখনে আপুনি কি কৰিব, আপোনাৰ বেগটোত যিমানখিনি আমাৰ ইম্পৰ্টেণ্ট বস্তু থাকে, যেনেকৈ এডমিট কাৰ্ড, ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, পেন এটচেট্ৰা, যিমানখিনি নেচেচাৰী থিংছ আছে সকলোবিলাক আগাদিনাই মানে কি আপুনি ভৰাই থ'ব। কাৰণ কিয়, পৰীক্ষাৰ মানে কি ইমান মানে কি আঁতৰ হয় মানে কি চব পাহৰি যোৱা যায়, বহুতৰে হয়। চ' পৰীক্ষাৰ আগাদিনাই এইটো কাম কৰিব আপুনি। চ' মই এইবাৰে কওঁ, এক্সাম হলত যেতিয়া আপুনি এক্সাম হল গৈ পালে
তেতিয়া আপুনি কি মিষ্টেক কৰিব নালাগে মই কওঁ আপুনি ফার্স্ট কথা তাত পৰিব চেষ্টা নকৰিব কাৰণ বহুত হাল্লা হৈ থাকে সেইখিনি সময়ত আপুনি পৰি টপ কৰিব নোৱাৰে যিখিনি পৰিলে আগতে সেইখিনিৰে আপোনাৰ লিখিব পাৰিব যদি আপুনি নিজাকৈ পৰে তাত আপুনি যিখিনি পৰি যায় সেইখিনি মানে কি খিচিৰি হৈ যাব চ' এইটো নকৰিব লগতে আপুনি জাষ্ট গৈ ফ্ৰেণ্ডছৰ লগত কথা নাপাতিব কেৱল যাওক আপুনি আপোনাৰ ৰোল নম্বৰটো মানে কি চাই আপুনি আপোনাৰ বেঞ্চত বহি যাওক যাই আপুনি বস্তুখিনি ওলাই লওক যে কাঠ পেঞ্চিল হওক কলম হওক সেইখিনি ৰেডি কৰি লওক জাষ্ট লিখিব ৰেডি হৈ থাকক পেপাৰ পোৱাৰ পাছতে মই লিখিম এইটো মেণ্টেলিটি ৰাখক দেখি বাকী বেছি ভাবিব নালাগে নেক্সট মই কওঁ যেতিয়া আমাৰ পেপাৰ দিয়ে পেপাৰ দিয়াৰ আগত 15 মিনিট আমাক দিয়ে চ' সেইখিনি কি কৰিব পেপাৰখন যিমান পাৰে পঢ়িব চেষ্টা কৰক পেপাৰখন পঢ়িলেহে আপুনি গম পাব যে কেনেকুৱা আহিছে সেই 15 মিনিট আপুনি এনে মানে কি ফ্ৰেণ্ডছক মানে কি এইটো কি 1 নম্বৰৰ এইটো কি 2 নম্বৰৰ বিটো কি সেইবিলাক নহয় অনলি গোটেই পেপাৰখন পঢ়ক কি আহিছে সেইটো চাওক লগতে যদি আপোনাৰ ধৰি লওক ফাৰ্ষ্ট 5টা আপুনি পঢ়িলে কিন্তু পাছতে আপুনি নোৱাৰে আপোনাৰ মানে কি নাৰ্ভাছ হৈ গৈছে দেন কিন্তু তেতিয়া আপুনি অল পেপাৰখন নপঢ়িব কাৰণ আপোনাৰ মনত এটা ভয় থাকিব যে গোটেইকেইটা মই নোৱাৰাই আহি আছে দেন এইটো আপোনাৰ কি হ'ব মানে কি মেণ্টেলি আপুনি বহুত উইক হৈ যাব চ' এইটো ভুল নকৰিব আৰু এটা কথা কওঁ মানে কি কিছুমান মানে কি বহুত শ্ল' লিখে মানে মানে কি স্পীডত লিখিব নোৱাৰে 3 ঘণ্টা নহয় সিহঁতক কিমান লাগে প্ৰায় 4-5 ঘণ্টা সময় লাগে চ' তেতিয়া কি কৰিব আপুনি এইটো কিন্তু কাকো নক'ব হা এইটো মানে কি আপোনাৰ স্পেচিয়েল বুলি ভাবি লওক যে 15 মিনিটত আপুনি যদি কৈছোঁ হা যদি আপুনি চান্স পায় সেই 15 মিনিটৰ ভিতৰত আপুনি কমচে কমটো আপুনি 1 নম্বৰীকেইটা লিখিব পাৰিব চ' সেইখিনি 1 নম্বৰীকেইটা লিখি লওক আৰু এইটো মই কিছুমান মানে কি মই এক্সাম যেতিয়া দি আছিলোঁ তেতিয়া মই কৰিছিলোঁ কাৰণ কিয় বহুত দীঘল পেপাৰ থাকে টাইম মেনেজমেণ্ট নহয় চ' কি কৰোঁ মই 15 মিনিটৰ ভিতৰত কমচে কম 1 নম্বৰীকেইটা মানে কি মই লিখিব চেষ্টা কৰোঁ কিন্তু এইটো যদি মানে কি টিচাৰে দেখা পায় তাত কিন্তু আপোনাক গালি দিব চ' এইটো আপুনি মনে মনে অলপ লিখিব চেষ্টা কৰিব লাগিব যা হওক নেক্সট আপুনি কি কৰিব যিমান পাৰে টাইমখিনি আপুনি ইউজ কৰক যে মই বিটো পৰা নাই বেলেগক সুধি চাওঁ আপুনি পাছত সুধিব কিন্তু যিমান পাৰে আপুনি যিখিনি এনচাৰ পাৰে কুৱেশ্যনকেইটা পাৰে সেইকেইটা আপুনি লিখি লওক তাৰপিছত আপুনি সুধিব অ'কে তাৰপিছত নেক্সট আপোনাক ক'লোঁ যে যেতিয়া আমাৰ ৱাৰ্ণিং পৰে ৱাৰ্ণিং পৰিলে আমাৰ কি হয় আমাৰ সকলো এনচাৰ তেতিয়াহে মনত পৰে ৱাৰ্ণিঙৰ টাইমত সকলো মনত পৰে চ' ৱাৰ্ণিঙৰ টাইমত আপুনি কি কৰিব বেলেগে যিমানে আপোনাক নকওক কিয় যে এৰ এনচাৰটো 1 নম্বৰৰ এনচাৰটো অমুক দেন আপুনি বিলিভ নকৰিব যিটো আপোনাৰ মনে কৈছে ব্ৰেইনে কৈছে সেইটোৱে এনচাৰ শুদ্ধ হয় কেতিয়াও বেলেগক বিশ্বাস নকৰিব এনেকুৱা সময়ত কিছুমান বহুত মানে কি হাৰামী মানুহ থাকে মানে কি দোষ থাকে ভুলটো কৈ দিয়ে কাৰণ এইটো মই ভুক্তভোগী চ' এইটো আপুনি বিলিভ নকৰিব বিলিভ ইন ইয়'ৰ চেল্ফ চ' আৰু কি কৰিব 15 মিনিটৰ সময়ত যদি আপোনাৰ লিখা হৈছে দেন কি কৰক আপুনি এবাৰ চেক কৰি লওক নিজে নিজে যে মই 1 নম্বৰৰ গোটেইকেইটা লিখিছোঁনে নাই 2 নম্বৰৰ লিখিছোঁনে নাই মই ৰোল নম্বৰখিনি লিখিছোঁনে নাই আপুনি সকলোখিনি ঠিক কৰি লওক তাৰপিছত কি কৰক যদি আপুনি মানে কি এক্সট্ৰা পাৰ্ট লৈছে এক্সট্ৰা পাৰ্টখিনি আপুনি গাঁঠি লওক ষ্টেবল মাৰি লওক চ' এনেকুৱা কামখিনিয়ে কৰক বেলেগক সুধি আপুনি মানে কি টাইম ৱেষ্ট কৰিব নালাগে চ' এইখিনি হ'ল এক্সামৰ টাইমৰ ভিতৰত লগতে যেতিয়া আমাৰ এক্সাম শেষ হয় এক্সাম শেষ হোৱাৰ পিছত কি কৰিব লাগে বহুতে মানে কি ডিছকাছ কৰে যে কেনেকুৱা পেপাৰ হ'ল যদি আপোনাৰ মানে কি বেয়া হৈছে বা ভালে হৈছে আপুনি মানে কি তাত ডিছকাছৰ কাৰণে ৰৈ নাথাকিব ডাইৰেক্ট ঘৰলৈ আহক আৰু নেক্সট যিখন পেপাৰ আছে সেইখনৰ কাৰণে প্ৰিপাৰেশ্যন কৰক আপুনি তাত বেছি সুধি লাভি কিবা সুধি লাভ আছে নেকি চ' আপুনি কি কৰক এক্সাম হলৰ টাইমত মানে কি যেতিয়া এক্সাম শেষ লগালগ আপুনি ঘৰলৈ আহক বিন্দাছ আপুনি প্ৰিপাৰেশ্যন কৰক কাৰণ তাত
আপুনি ডিসকাছ কৰি আপুনি একো নাপায়। ডিসকাছ কৰিলেতো আমাৰ যিটো ভুল হৈছে সেইটোতো উদ্ধাৰ হয়। সো আপুনি মানে কি মেণ্টেলি আপুনি বেয়াহে লাগিব যে মোৰ এইটো নহ'ল। ঘৰত আহি আপুনি চেক কৰক এবাৰ যদি ইচ্ছা আছে, যদি ইচ্ছা নাই আপুনি চেক কৰিব নালাগে। মোৰ মতে যিটো হৈ আছে সেইটো হৈ থাকিব দিয়ক। সো এইখিনি আছিল। এমাহৰ পৰা এসপ্তাহৰ আগত আমি কি কৰিব লাগে, এক্সাম হলৰ সময়ত কি কৰিব লাগে, সব মই ডিটেইলছ ক'লোঁ মোৰ অভিজ্ঞতাৰ পৰা। সো সকলোকে স্বাগতম, মানে কি সৰি, সকলোকে মোৰ শুভেচ্ছা থাকিল, সকলোৱে যাতে এক্সাম পূৰা একদম চিৰি আহে। সো থেংক ইউ, জয় অসম।